নমস্কাৰ। পুনৰ আৰু এটা তুলনী বিয়া, নোৱাই নোৱাই তুলনী বিয়াৰ নাম। তুলনী বিয়া, নোৱাই তুলনী বিয়া একেই, কিছুমানে তুলনী বিয়া কৰে, কিছুমানে নোৱাই তুলনী বিয়া। তাৰ আৰু অকণমান জোৰা নাম গাম, জোৰা নাম গাই নহয়, নোৱাই তুলনী বিয়াতো বহুত জোৰা নাম গায়, আপোনালোকেও গাব পাৰিব, মনত ৰাখিব। মই কেইটামান জোৰা নাম আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। হালি বজালিব বুঢ়ী মাকে কনাই ল'লে সোণৰ মণি লাগিব, তাকে যদি নিদিয়ে কনাই কোলাত নল'ব, হালতে এৰিলা হালি বজালিব, চেলেং হাতে কাঠি হালি বজালিব, যতৰত এৰিলা পাজিহে হালি বজালিব, বুঢ়ী মাকে কনাই ল'লে সোণৰ মণি লাগিব, তাকে যদি নিদিয়ে কনাই কোলাত নল'ব, এনু হাতে দিন হালি বজালিব, ক'ত সোমাই আছিলা হালি বজালিব, বুকুত পানী লৰা বান্ধিহে হালি বজালিব, বুঢ়ী মাকে কনাই ল'লে সোণৰ মণি লাগিব, তাকে যদি নিদিয়ে কনাই কোলাত নল'ব, মৰমৰে ভণ্টি পইচা দিম চাৰিটি, ল'বলৈ দিবানে তোমাৰে কনাইটি, পেহীয়ে কাহিছে মৰমৰে ভণ্টি, খুৰীয়ে কাহিছে মৰমৰে ভণ্টি, কনাই কোলাত ল'মে বুলিহে মৰমৰে ভণ্টি, পইচা দিম চাৰিটি, ল'বলৈ দিবানে তোমাৰে কনাইটি, হাতৰে মুঠিতে মৰমৰে ভণ্টি, কি আনিছা মৰমৰে ভণ্টি, দিয়া সমাজতে খুলিহে মৰমৰে ভণ্টি, পইচা দিম চাৰিটি, ল'বলৈ দিবানে তোমাৰে কনাইটি। আৰু এটা, তামোল দিছে খাবলৈ, চাহ দিছে খাবলৈ, মাহীয়ে কাহিছে কনাই কোলাত ল'বলৈ, হালি বজালিব মাহীয়েকে কনাই ল'লে সোণৰ চেইনডাল লাগিব, তাকে যদি নিদিয়ে আমাৰ কনাই নল'ব, জোঁৱা মাহী জোঁৱা গৈ মহাকে বন্ধক থৈ চেইন বনাই আনা গৈ, লাই হালে জালে তামোল দিছে খাবলৈ, আবেলি বতাহে তামোল দিছে খাবলৈ,
लफा हाले जाले पाते हे तामोल दिसे खाबोलोय साह दिसे खाबोलोय माहिए काही से कोनाय कुलात लो बोलोय हाली ब माहिए के कोनाय लोले हुनर सिंडल लागिब ताके जदि निदिए आमार कोनाय नोलब जुआ माही जुआ गोय टाउनर पराय आहा गोय महा के बंधक थोय सेन बनाया ना गोय आरो एटा ओ खुन पुतली कनाए कान्दिसे लुवाही बुतली आबेली बेलिका ओ खुन पुतली कनाए नुलिया बा ओ खुन पुतली सिलाई थापे मारी निब खुन पुतली कनाए कान्दिसे लुवाही बुतली एटा कथा किन्तु दे आमी कनाए कैछु आमी उजनीर किन्तु नामनि अहोमत जपा गय जपा एटु एटु तेनकर नियम अकन बेले तीन दिन दिनाखन प्रथम दिनाखन आग दि पेले बहुवाइ दिए कन्या छोवालीजनी आग दिए माने आम खार साकी खार दिए तार पिछत हेरि करे कन्याजनी सुमुवाइ थय आमार दरे सुमुवाइ थय भितर काकु चाबले निदियाके एक फल मूल खुवाय आरु तीन दिन दिनाखन जपाटो थय कोनबा आत्मीयर घरत मोमायेकर घरत विशेषके थब लागे परापक्षत बहुत दूरनी मोमायेक हले नथय সেইটো জপা বুলি কয় লাইন কৰি তিনিটা বটা মূৰত দি পেলাই বৰ ভাল লাগে পৰিৱেশটো খুব ভাল লাগে তেনেকৈ লৈ যায় এইটো জপা বুলি কয় আৰু তেওঁলোকে গতিকে আপোনালোকে নামনি অসমৰ মানুহে গালেও কিন্তু এনেকৈ গাব গাব পাৰিব দেই মই কৈ দিওঁ অ কোন পুতলি জপায়ে কান্দিছে লুবাহী বুতলি আবেলি বেলিকা ও খুন পুতলি জপানে মেলিবা ও খুন পুতলি সিলাই থাপে মারি নিব খুন পুতলি জপায়ে কান্দিছে লুবাহী বুতলি সিলাই থাপে মারি ও খুন পুতলি মদার তুলিব ও খুন পুতলি বুহি মাক বাউলি হব খুন পুতলি জপায়ে কান্দিছে লুমাহী বুতলি আৰু আমাৰ বিলাকে গাব চিলাই থাপে মাৰি নিব খুন পুতলি কনায়ে কান্দিছে লুমাহী বুতলি গাব পাৰে ভাল লাগিব মই নামনি অসমত গাওঁ তুলনি বিয়াত যাওঁ নামনি অসমত তুলনি বিয়া বহুত ডাঙৰকৈ পাতে কেৱল দৰাজন আহিবলৈহে বাকী আৰু বাকী কিছুমানেতো হোটেল লয় কিছুমানে ভৱন লয় বৰ ভাল লাগে মই এবচেণ্ট নকৰোঁ মই নামনি অসমৰ তুলনি বিয়াত মই যাওঁৱেই য'তে নহওক ও মন তৰা বাৰী কলৰ পুলি আই দেউদৰা এজনী বুঢ়ী মাক অ মন্তৰা লিৰেলি চেপেটি অ মন্তৰা এজনী বুঢ়ী মাক ক
কলি মন্তৰা বাৰি কলৰ পুলি আই দেউৰ দৰা এজনী বুঢ়ী মাক ও মন্তৰা বগী ঢকে ঢকি ও মন্তৰা কনাই না হৰৰে কলি মন্তৰা বাৰীৰ কলৰ পুলি আই দেউৰ দৰা ভাল লাগে। এতিয়া আমি গালোঁ যে এজনী বুঢ়ীমাক ঔ মন্তৰা লেৰেলি চেপেটি ঔ মন্তৰা এজনী বুঢ়ীমাক কলি মন্তৰা বাৰী কৰ বুলি আইদেউৰ দৰা এজনী বুঢ়ীমাক বগী ঔ মন্তৰা বগী ঢকে ঢুকি ঔ মন্তৰা জপা নাহৰৰে কলি মন্তৰা বাৰী কলৰ পুলি আইদেউৰ দৰা এনেকৈ গাব পাৰিব নামনি অসমৰ মানুহে। ও পদুম কলি কোনোবা পুৰুষৰ কপাল হ'ল মুকলি আবেলি বেলিকা ও পদুম কলি কনাই উপজিলে ও পদুম কলি তাৰো নাম থলে ভোলাহে ও পদুম কলি কোনোবা পুৰুষৰ কপাল হ'ল মুকলি খৰকৈ জোঁৱাকৈ ও পদুম কলি ককাকে কোৱা গৈ ও পদুম কলি ভোলালৈ লাগিব চোলাহে ও পদুম কলি কোনোবা পুৰুষৰ কপাল হ'ল মুকলি। লাই হালে জালে খাবলৈ ভাল বনভোজ আবেলি বতাহে খাবলৈ ভাল বনভোজ লফা হালে জালে পাতেহে খাবলৈ ভাল বনভোজ যৌৱনৰ দুৱাৰ ডুলিত এয়ে তোমাৰ প্ৰথম খোজ খাবলৈ ভাল বনভোজ যৌৱনৰ দুৱাৰ ডুলিত এয়ে তোমাৰ প্ৰথম খোজ। ধন্যবাদ। আৰু আছে আৰু গাম, এইখিনিতে মই এইকেইটা জোৰা নাম সামৰিলোঁ। পুনৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিম। কিন্তু আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, যিসকলে কৰা নাই ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিব আৰু মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবচোন আপোনালোকৰ বন্ধুৰ লগত, পৰিয়ালৰ লগত শ্বেয়াৰ কৰিব, মোৰ ভাল লাগিব। পুনৰবাৰ সকলোটিকে ধন্যবাদ জনাই মোৰ ভিডিঅ'টো ইমানটা সমাপ্ত কৰিছোঁ। ধন্যবাদ।